হেল্ল' এভৰিৱান, অসমীয়া ৰন্ধনীশাল চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। সেইটো হৈছে এয়া মটৰ ঘুগুনি ৰেচিপি। আহকচোন এই ৰেচিপিটো বনাবৰ বাবে মই কি কৰিছোঁ তাকে দেখুৱাওঁ। এয়া মই প্ৰথমতে মটৰখিনি মোৰ নিজৰ জোখত লৈ লৈছোঁ আৰু এইখিনি মই গোটেই ৰাতিটো তিয়াই থৈছিলোঁ। এয়া মই মিডিয়াম সাইজৰ পিঁয়াজ দুটা মিহি মিহিকৈ এনেদৰে কাটি লৈছোঁ। লগতে এয়া আদা নহৰু একেলগতে খুন্দি লৈছোঁ আৰু কেঁচা জলকীয়া লৈ লৈছোঁ ৩-৪টামান। মিডিয়াম সাইজৰ আলু দুটাও এনেদৰে কাটি লৈছোঁ। এয়া এখন প্লেটত মই শুকান গুড়ি মছলাখিনি লৈ ল'ম। এয়া জিৰা 1 চামুচ লৈ লৈছোঁ, সৰু চামুচেৰে আধা চামুচৰ জোখত ৰঙা জলকীয়া গুড়ি লৈ লৈছোঁ অলপ, আৰু 1 চামুচ ধনিয়া গুড়া লৈ লৈছোঁ, আৰু এয়া চলে মছলা 1 চামুচ লৈ লৈছোঁ। ঘৰতে খুন্দি লোৱা গৰম মছলা নিজে ঘৰতে খুন্দি লোৱা এয়া 1 চামুচ লৈ লৈছোঁ। এতিয়া গেছত কুকাৰটো পাতি লৈছোঁ। কুকাৰটো গৰম হ'বলৈ দিছোঁ। গৰম হোৱাত এয়া তেল দি দিছোঁ। এয়া তেল গৰম হ'ব ধৰোঁতে মই ইয়াতে পাঁচফোৰণ কেইটামান দি দিছোঁ আৰু লগতে তেজপাত দুখিলা দি দিছোঁ, শুকান জলকীয়া এটা দি দিছোঁ, আৰু এয়া কুটি লোৱা পিঁয়াজখিনিও অলপকৈ দি দিছোঁ। পিঁয়াজখিনি দি হোৱাৰ পিছত এয়া কেঁচা জলকীয়াকেইটা দি দিছোঁ। তাৰপিছতে ইয়াতে বটি লোৱা আদা নহৰু বটাখিনিও দি দিম। এইখিনি দি অকণমান সময়ৰ কাৰণে লৰাই লৈছোঁ, অলপ ৰঙচুৱা হোৱালৈকে। তাৰপিছতে ইয়াতে হালধি দি দিছোঁ। হালধিখিনি দিয়াৰ পিছত আকৌ অকণমান সময় লৰাই থাকিম। ভালদৰে অকণমান ভাজি ল'ম এইখিনি। অলপ সময় ভাজি হোৱাৰ পাছত মই ইয়াতে মটৰখিনি দি দিছোঁ। মটৰখিনি দি হোৱাৰ পাছত মিডিয়াম জুইতে 6-7 মিনিটমান সময় লৰাই থাকিলোঁ। তাৰপিছত ইয়াতে মই যিখিনি মছলা লৈছিলোঁ এয়া গুড়ি শুকান মছলাখিনি মই ইয়াতে দি দিছোঁ। মছলাখিনি দি লৈ অকণমান সময় আকৌ লৰাই ল'ম। এনেকৈ মটৰখিনি কম জুইতে অলপ সময়লৈকে ভাজি থাকিলোঁ। এয়া অলপ সময় ভজা যোৱাৰ পাছত মই ইয়াতে কাটি লোৱা আলু কেইডোখৰ দি দিম। আলুখিনি দি লৈও অলপ সময়লৈকে লৰাই ভাজি থাকিম, যাতে অকণমান আলুখিনিও অলপ ভজা যায়। এয়া মই নিমখ দি দিছোঁ নিজৰ জোখ অনুসৰি। নিমখখিনি দি লৈ আকৌ অকণমান সময় লৰাই থাকিম। এয়া চাওক ধুনীয়াকৈ মটৰখিনি আৰু আলুখিনি ভজা গৈছে। মই এতিয়া ইয়াতে নিজৰ জোখ অনুসৰি পানী দি দিম। এয়া পানীখিনি দি হৈ যোৱাৰ পাছত অলপ লৰাই ইয়াতে মই এতিয়া ঢাকনখন লগাই দিম। ঢাকনখন লগাই 3টা চিটি মাৰিবলৈ দিম। এয়া 3টা চিটি মৰাৰ পাছত এয়া ঢাকনখন খুলি লৰাই দেখুৱাই দিছোঁ। এইখিনি খাবৰ বাবে ৰেডি হৈ গৈছে। আৰু এনেকৈ আপোনালোকে এবাৰ বনাই খাই চাবচোন। একেবাৰে চিম্পলকৈ বনাইছোঁ। আপোনালোকে এবাৰ এনেকৈ প্ৰেছাৰ কুকাৰত বনাই খাই চাবচোন। বহুতেই ভাল লাগিলে খাই, আপোনালোকেও ভাল পাব নিশ্চয়। এতিয়া মই এটা বাতিত ধুনীয়াকৈ উলিয়াই দেখুৱাই দিছোঁ। এই মটৰ ঘুগুনিখিনি আপোনালোকে চাহৰ লগত, ৰুটিৰ লগত, ভাতৰ লগত, যিহৰ লগত হ'লেও খাব পাৰে আৰু বহুতেই ভাল পাব খাই। এবাৰ এনেকৈ বনাই খাই চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।